নমস্কাৰ আপোনালোক সকলোকে মোৰ চেনেল নেভাৰ্গি বাগিবলৈ পুনৰ পৰা স্বাগতম জনাইছোঁ আজি এটা খুবেই গুৰুত্বপূৰ্ণ তথ্য জনাৰ বাবে ভিডিঅ'টো বনোৱা হৈছে আপোনালোকে সকলোৱে নিশ্চয় গম পাইছে এ পি এছ চি ফালৰ পৰা এখন জাননী জাৰি কৰা হৈছে আৰু সেই জাননীখনৰ তথ্য জাননীখন কিমান দূৰ শুদ্ধ এ পি এছ চি প্ৰিলিমছ কেতিয়া হ'ব আৰু ইয়াৰ আদি কৰি যিখিনি তথ্য সেই তথ্যখিনি ডিচকাছ কৰিবৰ বাবে ভিডিঅ'টো বনোৱা হৈছে সেই ভিডিঅ'টো অনুগ্ৰহ কৰি শেষলৈকে চাব আৰু আপোনালোকে সকলোৱে জানে এনেধৰণৰ তথ্য একেবাৰে আগতীয়াকৈ আৰু সকলোতকৈ প্ৰথমতে পাবৰ বাবে আপোনালোকে অকল এনেভাৰ কিবা এইটো চেনেলটোৰ ওপৰতে ৰিলাই কৰিব পাৰিব সেইকাৰণে এতিয়াও যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবৰ লগতে বেলাইকণটো প্ৰেছ কৰি দিব এতিয়া এইখন ন'টিছ দিয়া হৈছে ছেক্ৰেটেৰী এ পি এছ চি খানাপাৰা গুৱাহাটী টুৱেণ্টি টু আৰু এইটো কালি দিয়া হৈছে এইটো দিয়া হৈছে ডেপুটি কমিশ্যনাৰৰ ফালৰ পৰা দিয়া হৈছে আৰু আমাৰ অসমৰ যিখিনি জিলা আছে সেই জিলাসমূহৰ যিজন ডেপুটি কমিশ্যনাৰ তেখেতলৈ দিয়া হৈছে আৰু ইয়াতে কোৱা হৈছে যে কণ্ডাক্ট অফ কম্বাইন কম্পিটিটিভ প্ৰিলিম এক্সামিনেশ্যন টুৱেণ্টি টুৱেণ্টি আৰু এইখিনিতে মই জনাই দিব বিচাৰিছোঁ যে এই যিখন জাননী এই জাননীখন অ' পি এছ চি ৱেবছাইটত এইটো কাৰণে উপলব্ধ নাই কাৰণ এইখন এখন হৈছে অফিচিয়েল জাননী যিখন অফিচিয়েলি আচলতে অন্য এখন অফিচলৈ বা অন্য এটা অফিচলৈ দিয়া হৈছে সেইকাৰণে যিহেতু কোনো ধৰণৰ ডেট বা আনুসংগিক তথ্য দিয়া নাই সেইকাৰণে এখন ৱেবছাইটত এভেইলেবল নাই এতিয়া ইয়াতে কি কোৱা হৈছে ইয়াতে কোৱা হৈছে I am directed to inform you that the APSC had issued the advertisement 082020 dated 8 September 2020 for the post of ACS Junior Gate and Other Allied Services under Combined Competitive Prelim Examination 2020 at 31 Centers District Headquarters. The Commission now intend to conduct the site examination tentatively in the second half of August 2021 across the state. It is the August second half of conduct mentioned Policy tentatively. চাব্জেক্ট টু দ পেণ্ডেমিক ছিটুৱেশ্যন প্ৰিভেং ইন দ ষ্টেট এজ এ মেজৰ প্ৰিপেয়াৰনেছ ফৰ দ স্মুথ কণ্ডক অফ দ প্ৰিমিয়াৰ এগ্জামিনেশন দ কমিশ্যন ৰিকুৱেষ্ট য়ৰ কাইণ্ড এণ্ড এক cooperation on the following points the name and phone numbers of the ADC who will be entrusted with the responsibility of making arrangement in the respective districts need to be forwarded to the Commission for smooth communication between the Commission and the district administration ensure proper and adequate number of venues in the district to accommodate uh, candidates for the CC Prelim 2020 as per details mentioned below each venue have adequate facilities for the PWD candidates as per the Government of India অনাৰেবল চুপ্ৰিম ক'ৰ্ট গাইডলাইনছ ইয়াতে কোৱা প্ৰথম পইণ্টটোত কৈছে যে যিসকলে এ ডি চিক ইঞ্চাৰ্জ দিয়া হ'ব একজামৰ চেণ্টাৰসকল সমূহৰ বাবে সেইসমূহৰ ফোন নম্বৰৰ সেইসকলৰ ফোন নম্বৰ আৰু তথ্য আদি দিবলৈ বিচাৰিছে আৰু ভেনিউসমূহ ঠিক কৰিব কৈছে ইয়াতে দিয়া হৈছে বৰপেটাত সৰ্বমুঠ এপ্লাই কৰা কেণ্ডিডেটৰ সংখ্যাটো হৈছে টু থ্ৰী এইট নাইন আৰু তেনেধৰণে বিশ্বনাথ চাৰিআলিত ওৱান থ্ৰী জিৰ' এইট বঙাইগাঁও ওৱান নাইন টু এইট ধেমাজি ওৱান ছেভেন এইট জিৰ' ধুবুৰী ওৱান থ্ৰী নাইন থ্ৰী ডিব্ৰুগড় ফ'ৰ ওৱান ফাইভ এইট ডিফু ওৱান থ্ৰী এইট টু গোৱালপাৰা ওৱান ওৱান এইট ফাইভ গোলাঘাট টু জিৰ' টু জিৰ' গুৱাহাটী টু ফ'ৰ জিৰ' টু জিৰ' হাফলং এইট ফাইভ টু হামৰেন ওৱান ছিক্স থ্ৰী হাতীচিঙিমাৰী টু জিৰ' নাইন হজাই ওৱান ওৱান টু নাইন যোৰহাট ফ'ৰ ছিক্স জিৰ' টু কাজলগাঁও থ্ৰী ফাইভ জিৰ' কৰিমগঞ্জ এইট ফ'ৰ থ্ৰী কোকৰাঝাৰ ওৱান এইট জিৰ' এইট মাজুলী ফ'ৰ ছিক্স ছিক্স মঙলদৈ ওৱান নাইন ফ'ৰ ছিক্স মৰিগাঁও ওৱান থ্ৰী ছেভেন ছিক্স মুছলপুৰ ছিক্স ওৱান ওৱান নগাঁও থ্ৰী টু থ্ৰী নাইন নলবাৰী টু ফ'ৰ ওৱান নাইন নৰ্থ লখিমপুৰ টু ছেভেন জিৰ' ওৱান শিলচৰ টু ছিক্স নাইন ছিক্স শিৱসাগৰ টু ছেভেন টু থ্ৰী ছোণাৰী ফাইভ ছিক্স ওৱান তেজপুৰ টু থ্ৰী নাইন থ্ৰী তিনিচুকীয়া টু টু ফাইভ এইট ওদালগুৰি ওৱান ওৱান ছিক্স ফ'ৰ ট'টেল কেণ্ডিডেট হৈছে ছেভেন ছিক্স জিৰ' ছেভেন ওৱান আৰু Ensure that the supervisor of the district venues are adequately briefed about holding the examination in a free and fair manner and to submit the expenditure vouchers in connection with conduct of examination to the respective assistant coordinator supervisors of the commission on the same day immediately after completion of the examination to avoid undue hassles at the later stages. Ensure that COVID protocol is maintained with regard to the seating plan in the examination hall. Your kind cooperation in this regard is highly solicited. Yours faithfully. চেক্ৰেটেৰী এ পি এছ চি জৱাহৰ নগৰ খানাপাৰা টুৱেণ্টি টু ডেট এইট ফিফ জুলাই টু জিৰ' টু ওৱান আৰু এইটো দিয়া হৈছে পি এছ টু অনাৰেবল চেয়াৰমেন এ পি এছ চি ফৰ ইনফৰ্মেশ্যন অল দ্য অনাৰেবল মেম্বাৰ্চ এ পি এছ চি চিফ ছেক্ৰেটেৰী আছাম প্ৰিন্সিপাল চেক্ৰেটেৰী গভৰ্ণমেণ্ট অফ আছাম পাৰ্চনেল ডিপাৰ্টমেণ্ট প্ৰিন্সিপাল কণ্ট্ৰলৰ অফ এক্সামিনেশ্যন জইণ্ট ছেক্ৰেটেৰী প্ৰগ্ৰামাৰ আদাৰ ফাইল ইয়াতে দিয়া হৈছে এতিয়া ইয়াতে আমি জানিবলগীয়া কথাটো হৈছে যে একত্ৰিছখন ডিষ্ট্ৰিকত কণ্ডাক্ট কৰা হ'ব আৰু এইটোৰ ন'টিফিকেশ্যন ওলাইছিলে আঠ ছেপ্টেম্বৰৰ দিনা আৰু ইয়াতে দিয়া হৈছে ছেকেণ্ড হাফ অফ আগষ্ট বুলি কোৱা হৈছে আৰু যদিহে পেণ্ডেমিকৰ ছিটুৱেশ্যনটো ঠিকে থাকে তেন্তে হ'লে ছেকেণ্ড হাফ অফ আগষ্টত কণ্ডাক্ট কৰিব বুলি কৈছে আৰু ছেকেণ্ড হাফ অফ আগষ্টত যদি এক্সামিনেশ্যনটো কণ্ডা কণ্ডাক্ট কৰে তেন্তে হ'লে পোন্ধৰ আগষ্টৰ পিছতে নিশ্চয় কণ্ডাক্ট কৰিব কাৰণ পোন্ধৰ আগষ্টৰ পিছত হ'লেহে ছেকেণ্ড হাফ হ'ব ত্ৰিছ দিনে যদি এটা মাহ হয় আমি সকলোৱে জানো আৰু যদিহে ক'ভিড নাইণ্টিনৰ বাবে যদি লকডাউন আদি নহয়গৈ তেনেহ'লে সোনকালে তেওঁলোকে চিলেবাছ আদি কেনেধৰণৰ হ'ব বা কিটো পেটাৰ্ণত এক্সামটো কণ্ডাক্ট কৰা হ'ব অলৰেডি যিহেতু আমাক কুৱেশ্যন পেটাৰ্ণ বা কুৱেশ্যন পেপাৰ আপলোড কৰি দিয়া আছে কিন্তু তাৰ আনুষংগিক যিখিনি জাননী বা ডেট সঠিক ডেট কিমান সময়ত হ'ব কিমান টাইমত হ'ব এনেধৰণে আদি ইয়াতে মেনচন কৰি দিব আগৰ দৰেই আৰু আমি সকলোৱে জানো যে এইবাৰ এ পি এছ চিত জি এছ পেপাৰৰ চি চি এট পেপাৰ থাকিব দুখন পেপাৰে বেলেগ বেলেগ আৰু জি এছ পেপাৰৰ বাবে কি কি পঢ়িব লাগিব চি চেট পেপাৰৰ বাবে কি কি পঢ়িব লাগিব মই আগন্তুক সময়ত ভিডিঅ' বনাম নিশ্চয় সেইকাৰণে এতিয়াও যদি আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব আৰু বেলাইকণটো প্ৰেছ কৰি দিব ধন্যবাদ